হ্যালো ফ্রেন্ডস, ওয়েলকাম টু আৰ জিপ চেনেল ফ্ৰেণ্ডছ। আজিৰ এই ভিডিঅ'টোত 2019 চনৰ মেট্ৰিক পৰীক্ষাত অহা ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰখনত কি কি আহিছিল আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। 1 নম্বৰৰ এই নম্বৰটো আহিছিল 1932 চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজন আছিল। ইয়াত আমাক 4টা অপশ্যন দিয়া আছে, ক্লিমেণ্ট এটলি, 2 নম্বৰটো দিছে উইনষ্টন চাৰ্চিল, 3 নম্বৰটো দিছে ৰামছে মেকডোনাল্ড, আৰু 4 নম্বৰটো দিছে থেৰেছা মে'। শুদ্ধ উত্তৰটো লিখিবলৈ দিছে, ইয়াত দিয়া আছে 1 নম্বৰ। 2 নম্বৰ কুৱেশ্যনটো দিয়া আছিল, তলৰ কোনটো চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথাৰ বিলুপ্তি ঘটাইছিল। অপশ্যন আমাক ইয়াতো 4টা দিয়া আছে। প্ৰথম অপশ্যনটো দিয়া আছে 1843 চনত, ছেকেণ্ড অপশ্যন দিয়া আছে 1857 চনত, থাৰ্ড অপশ্যন দিয়া আছে 1860 চনত, আৰু ফৰ্থ অপশ্যনটো দিয়া আছে 1863 চনত। শুদ্ধ যিটো হয় সেইটো লিখিবলৈ দিছে, ইয়াতো দিয়া আছে 1 নম্বৰ। 3 নম্বৰ কুৱেশ্যনটো দিয়া আছে, 1 নম্বৰ হৈছে তলৰ কোনজন জোনাকীৰ প্ৰথম সম্পাদক আছিল, ইয়াতো 1 নম্বৰ দিয়া আছে। 4টা অপশ্যন দিয়া আছে, প্ৰথমটো দিয়া আছে হেমচন্দ্ৰ বৰুৱা, হেমচন্দ্ৰ গোস্বামী, লক্ষ্মীনাথ বেজবৰুৱা আৰু চন্দ্ৰকুমাৰ আগৰৱালা। 2 নম্বৰ দিয়া আছে, তলৰ কোনবিধ ভাৰতীয় ধ্ৰুপদী নৃত্য অন্ধ্ৰপ্ৰদেশৰ লিখিবলৈ দিছে, ইয়াতো 1 নম্বৰ দিয়া আছে। অপশ্যনকেইটা হ'ল কথাকলি, কুচিপুৰি, ভাৰতনাট্যম আৰু অডিচি। 3 নম্বৰটো দিয়া আছে, 1 নম্বৰ এইটো, তলৰ কোনবিধ অনবীকৰণযোগ্য সম্পদ, ইয়াতে 1 নম্বৰ দিয়া আছে। অপশ্যনকেইটা দিয়া আছে পানী, উদ্ভিদ, প্ৰাকৃতিক গেছ আৰু সূৰ্যৰ ৰশ্মি। তাৰপিছত দিয়া আছে সেউজ গৃহ গেছবোৰৰ ভিতৰত তলৰ কোনবিধ গেছ গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী, ইয়াতো 1 নম্বৰ দিয়া আছে। 4টা অপশ্যন দিয়া আছে, প্ৰথমটো দিয়া আছে অক্সিজেন, তাৰপিছত দিয়া আছে কাৰ্বন ডাই অক্সাইড, তাৰপিছত দিয়া আছে নাইট্ৰজেন আৰু শেষৰটো দিয়া আছে আৰ্গন। 3 নম্বৰটো দিয়া আছে, পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণীটো হ'ল, 4টা অপশ্যন দিয়া আছে হিমালয় পৰ্বতমালা, এণ্ডিছ পৰ্বতমালা, ৰকি পৰ্বতমালা আৰু ইউৰাল পৰ্বতমালা, ইয়াতো 1 নম্বৰ দিয়া আছে। 8 নম্বৰ দিয়া আছে, 1 নম্বৰ এইচ, তলৰ কোনজন ব্যক্তি ভাৰতৰ সংবিধান মচৰা সমিতিৰ সদস্য নাছিল, ইয়াতো 1 নম্বৰ দিয়া আছে। অপশ্যনকেইটা হ'ল এন গোপালস্বামী আয়েংগাৰ, ছেকেণ্ড অপশ্যনটো হ'ল কে এম মুন্সী, থাৰ্ড অপশ্যন হ'ল জৱাহৰলাল নেহৰু আৰু শেষৰ অপশ্যনটো হ'ল ডি পি খৈতান। 2 নম্বৰ কুৱেশ্যনটো আছিল, গান্ধীজীয়ে কেতিয়া সবৰমতী আশ্ৰমৰ পৰা সাগৰৰ পাৰৰ ৰাণীলৈ লোন আইন ভংগ কৰিবলৈ যাত্ৰা কৰিছিল, সবৰমতী আশ্ৰম আৰু সাগৰৰ পাৰৰ ৰাণীৰ দূৰত্ব কিমান সেইটো লিখিবলৈ দিছে। ইয়াত 2টা কুৱেশ্যন দি আছে, গতিকে গণিততে 1 নম্বৰকৈ টোটেল 2 নম্বৰ দি আছে। 3 নম্বৰ কুৱেশ্যনটো আছিল, অসম এছ'চিয়েশ্যনৰ প্ৰথমখন অধিৱেশনত নিৰ্বাচিত হোৱা সভাপতি আৰু সাধাৰণ সম্পাদকৰ নাম লিখিবলৈ দিছে, ইয়াত আছিল 2 নম্বৰ। 4 নম্বৰ দিয়া আছে, ওজাপালিৰ 2টা ভাগৰ নাম লিখিবলৈ দিছে আৰু উদাহৰণ দিবলৈ দিছে, ইয়াতো আছিল 2 নম্বৰ। নেক্সট 5 নম্বৰ দিয়া আছে, স্বদেশী আন্দোলন দুৰ্বল কৰাৰ বাবে ব্ৰিটিছ চৰকাৰে কি কি কৰ্মপন্থা লৈছিল, আন্দোলনৰ নেতাসকলৰ পৰা চৰকাৰে সঁহাৰি লাভ কৰিছিল নে ওৰ বা নাইবা, যদি এইটো নোৱাৰা তলৰটো কৰিব পাৰিবা। ইয়াত দিয়া আছিল স্বদেশী আন্দোলনৰ প্ৰাৰম্ভিক কাৰ্যসূচীবোৰ কি কি আছিল, প্ৰতিবিধ কাৰ্যসূচী চমুকৈ উল্লেখ কৰিবলৈ দিছে, ইয়াত আছিল 3 নম্বৰ। 6 নম্বৰ কুৱেশ্যনটো দিয়া আছিল, স্বদেশী আন্দোলনৰ 3টা অৱদান আলোচনা কৰা, তিনিটা অৱদান আলোচনা কৰিবলৈ দিছে, ইয়াত 3 নম্বৰ দিয়া আছে। 7 নম্বৰটো আহিছিল, ভাৰতৰ 1857 আৰু 1858 চনৰ বিদ্ৰোহৰ কাৰণসমূহ আৰু অসমত ইয়াৰ প্ৰভাৱ চমুকৈ আলোচনা কৰা, ইয়াত আহিছিল 3 নম্বৰ। 8 নম্বৰ কুৱেশ্যনটো দিয়া আছে, অসমত 1857 চনৰ বিদ্ৰোহৰ গুৰুত্ব সম্পৰ্কে চমুকৈ আলোচনা কৰা, বা অথবা যদিহে এইটো নোৱাৰা তলৰটো দিয়া আছে, ইতিহাসত ফুলগুৰিৰ ধাৱাৰ গুৰুত্ব আলোচনা কৰা, ইয়াৰ যিটো পৰা সেইটো কৰিলেই হ'ল, ইয়াত দিয়া আছে 3 নম্বৰ। 9 নম্বৰটো আছিল, সত্যাগ্ৰহ বুলিলে কি বুজা, যিদিনা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীজীয়ে সত্যাগ্ৰহক প্ৰথমতে প্ৰয়োগ কৰিছিল সেই তিনিটাৰ বিষয়ে সংক্ষিপ্ত বিৱৰণ দিয়া, ইয়াত দিয়া আছে 1+3, টোটেল 4 নম্বৰ। প্ৰথমটো দিয়া সত্যাগ্ৰহ বুলিলে কি বুজা, ইয়াত দিয়া আছে 1 নম্বৰ, আৰু যি তিনিটা স্থানীয় বিবাদৰ ক্ষেত্ৰত গান্ধীজীয়ে সত্যাগ্ৰহ প্ৰথমতে প্ৰয়োগ কৰিছিল সেই তিনিটাৰ বিষয়ে সংক্ষিপ্ত বিৱৰণ দিবলৈ দিছে, ইয়াত দিয়া আছে 3 নম্বৰ, টোটেল 4 নম্বৰ। 10 নম্বৰটো দিয়া আছে, অসমৰ চিত্ৰকলাৰ ঐতিহ্যৰ বিষয়ে চমুকৈ লিখিবলৈ দিছে, ইয়াত দিয়া আছিল 4 নম্বৰ। 11 নম্বৰ কুৱেশ্যনটো দিয়া আছে, ইংৰাজসকলৰ বিৰুদ্ধে অসমৰ বিভিন্ন ঠাইত কিদৰে ৰায়ত সভাসমূহ গঢ়ি উঠিছিল, ইয়াত দিয়া আছে 5 নম্বৰ। আৰু যদিহে এইটো নোৱাৰা তলত আৰু এটা দিয়া আছে, ভাৰতীয় আন্দোলনত অসমৰ মানুহৰ ভূমিকা সম্বন্ধে সংক্ষেপে আলোচনা কৰা, ইয়াৰ যিটো কুৱেশ্যন তোমালোকে পাৰা সেইটো কৰিলেই হ'ল, টোটেল নম্বৰ দিয়া আছে 5 নম্বৰ। 12 নম্বৰ দিয়া আছে, সম্পদ আৰু বিজ্ঞান প্ৰযুক্তিৰ মাজত থকা সম্পৰ্ক চমুকৈ লিখিবলৈ দিছে, ইয়াত দিয়া আছে 2 নম্বৰ। 13 নম্বৰ দিয়া আছে, মৰুকৰণৰ প্ৰধান কাৰণসমূহ চমুকৈ লিখা, ইয়াতো দিয়া আছে 2 নম্বৰ।
চৈধ্য নম্বৰটো দিয়া আছে, উত্তৰ আমেৰিকা মহাদেশৰ প্ৰধান পৰ্বতশ্ৰেণীটোৰ নাম কি? ই মহাদেশখনৰ কোন অংশত অৱস্থিত? ইয়াত টোটেল 2 নম্বৰ দি আছে। 15 নম্বৰ দিয়া আছে, অসম চৰকাৰৰ 2014 চনত ঘোষণা কৰা ঔদ্যোগিক আৰু বিনিয়োগ নীতিৰ প্ৰধান লক্ষ্যবোৰ কি কি? ইয়াত দিয়া আছে 2 নম্বৰ। আৰু যদি এইটো নোৱাৰা, তলত আৰু এটা দিয়া আছে, অসমৰ জল পৰিবহণ ব্যৱস্থাৰ সুবিধাবোৰ উল্লেখ কৰিবলৈ দিছে। 2টা নম্বৰ দি আছে, 2। 16 নম্বৰটো দিয়া আছে, প্ৰদূষণ মানে কি বুজায়, মাটি কিদৰে প্ৰদূষিত হয় লিখিবলৈ দিছে। ইয়াত নাম্বাৰ দিছে 1+2, টোটেল 3 নম্বৰ, মানে 3 নম্বৰ। 17 নম্বৰ দি আছে, অসমৰ জনসংখ্যা বৃদ্ধিৰ কাৰণবোৰ চমুকৈ বিশ্লেষণ কৰিবলৈ দিছে। ইয়াত 3 নম্বৰ দি আছে। আৰু যদিহে এইটো কুৱেশ্যন নোৱাৰা, তলত আৰু এটা কুৱেশ্যন দিয়া আছে, অসমৰ পৰিবহণ ব্যৱস্থাৰ উন্নয়নৰ অন্তৰায় হিচাপে দেখা দিয়া প্ৰধান কাৰণবোৰ উল্লেখ কৰিবলৈ দিছে। ইয়াৰ যিটো পৰা সেইটো কৰিলেই হ'ল, টোটেল নম্বৰ দি আছে 3। 18 নম্বৰ দি আছে, সম্পদ সংৰক্ষণ বুলিলে কি বুজায়, ইয়াৰ প্ৰয়োজনীয়তা আলোচনা কৰা। সম্পদ সংৰক্ষণ বুলিলে কি বুজায়, ইয়াত দি আছে 1 নম্বৰ, আৰু ইয়াৰ প্ৰয়োজনীয়তা আলোচনা কৰাত দি আছে 3 নম্বৰ, টোটেল 4 নম্বৰ দি আছে। 19 নম্বৰটো দি আছে, অসমৰ এখন নক্সা মানচিত্ৰ আঁকা আৰু তাত তলত দিয়াসমূহ নাম সহকাৰে বহুৱা। প্ৰথমতে অসমৰ এখন নক্সা মানচিত্ৰ আঁকিবলৈ দিছে, ইয়াত দি আছে 2 নম্বৰ, আৰু তাত তলত দিয়া নামসমূহ বহুৱাবলৈ দিছে, ইয়াত দি আছে 2 নম্বৰ। নামসমূহ দিয়া আছে, এটা তেল শোধনাগাৰ আৰু 2 নম্বৰ ৰপ্তানি বৃদ্ধি বা ঔদ্যোগিক পাৰ্ক। ওৰ বান ওৰ দিয়া আছে, কেৱল এইটো কেৱল অন্ধ পৰীক্ষাৰ্থীৰ বাবেহে অসমৰ বনজ সম্পদৰ বিষয়ে চমুকৈ লিখিবলৈ দিছে, ইয়াত দিয়া আছে 4 নম্বৰ। 20 নম্বৰটো দিয়া আছে, উত্তৰ আমেৰিকা মহাদেশৰ প্ৰাকৃতিক বৈশিষ্ট্যসমূহ আলোচনা কৰিবলৈ দিছিল, ইয়াত দিয়া আছে 5 নম্বৰ। আৰু যদিহে এইটো নোৱাৰা, আৰু এটা অপশ্যন দিয়া আছে, পৃথিৱীৰ স্থলভাগৰ ওপৰি ভাগত থকা ভূ অৱয়বসমূহৰ বিষয়ে চমুকৈ লিখিবলৈ দিছে, ইয়াৰ যিটো পৰা সেইটো কৰিলেই হ'ল, টোটেল নম্বৰ দিছে 5। 21 নম্বৰটো দিয়া আছে, অসমৰ প্ৰাকৃতিক সম্পদৰ অৱক্ষয়ৰ কাৰণবোৰ বৰ্ণনা কৰা, অথবা যদি এইটো নোৱাৰা, তলত দিয়া আছে, অসমৰ কৃষিভিত্তিক উদ্যোগসমূহৰ চমু বৰ্ণনা দিবলৈ দিছে, টোটেল নম্বৰ দিছিল 5 নম্বৰ। 22 নম্বৰ দিয়া আছে, ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানজনক কিদৰে নিয়োগ কৰা হয়, ৰাষ্ট্ৰসংঘৰ প্ৰধান সচিব প্ৰধান কোন আছিল, ইয়াত দিয়া আছে 2 নম্বৰ। 23 নম্বৰটো দিয়া আছে, বিনিময় প্ৰথাৰ অসুবিধাসমূহ কি কি লিখিবলৈ দিছিল। 24 নম্বৰ দিয়া আছে, অৰ্থনৈতিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়নৰ দুটা প্ৰধান পাৰ্থক্য লিখিবলৈ দিছে, দুটা পাৰ্থক্য দি আছে 2 নম্বৰ। আৰু যদি এইটো নোৱাৰা, আৰু এটা দি আছে, মানৱ উন্নয়নৰ ওপৰত এটা টোকা লিখিবলৈ দিছে, ইয়াৰ যিটো পৰা সেইটো কৰিলেই হ'ল, টোটেল নম্বৰ দি আছে 2। 25 নম্বৰ দি আছে, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰধান কাৰ্যসমূহ আলোচনা কৰিবলৈ দিছিল, ইয়াত দি আছিল 3 নম্বৰ। 26 নম্বৰ দি আছে, ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ এটা চমু বিৱৰণ দিবলৈ দিছে। 27 নম্বৰ কুৱেশ্যনটো আহিছিল, ভাৰতবৰ্ষত অৰ্থনৈতিক সংস্কাৰৰ ক্ষেত্ৰত উদাৰীকৰণ, ব্যক্তিগতকৰণ আৰু বিশ্বায়নে কিদৰে প্ৰভাৱ পেলাইছে, চমুকৈ লিখিবলৈ দিছে, ইয়াত দিয়াছিল 3 নম্বৰ। শেষৰ কুৱেশ্যনটো দি আছে 28 নম্বৰ, সংসদীয় গণতন্ত্ৰ কি, ইয়াত দিয়াছে 1 নম্বৰ। আৰু নেক্সট দিয়া আছে, ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰ আৰু ইংলেণ্ডৰ সংসদীয় গণতন্ত্ৰৰ মাজত থকা মূল পাৰ্থক্যকেইটা লিখিবলৈ দিছে, ইয়াত দিয়াছে 3 নম্বৰ। 1+3, টোটেল 4 নম্বৰ দিয়া আছে।